প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে পাটিচাপ্টা পিঠাৰ ৰেচিপি এটা লৈ আহিছোঁ। যদিও এই পিঠাবিধ বেলেগ বেলেগ পদ্ধতিৰে বনোৱা হয়, মই একেবাৰে সাধাৰণভাৱে আপোনালোকক বনাই দেখুৱাইছোঁ। ঘৰতে থকা মাত্ৰ কেইটামান সামগ্ৰীয়ে এই পিঠাবিধ বনাই জুতি ল'ব পাৰিব। আশা কৰিছোঁ ৰেচিপিটো চাই ভাল পাব। আহক তেনেহ'লে বেছি দেৰি নকৰোঁ, আজিৰ ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। পিঠাবিধ বনাবৰ বাবে মই এয়া চাহ খোৱা কাপৰ জোখেৰে 2 কাপ ভাত খোৱা চাউলৰ পিঠাগুড়ি লৈছোঁ। পিঠাগুড়িখিনি কেঁচা পিঠাগুড়ি ব্যৱহাৰ কৰিছোঁ। আপোনালোকে ৰ'দত শুকুৱাই লোৱা পিঠাগুড়িও ব্যৱহাৰ কৰিব পাৰে, কিন্তু মন কৰিব ইয়াত যাতে বৰা চাউল মিক্স নাথাকে। ভাতৰ চাউল ল'ব আৰু সেই একে কাপটোৰে পিঠাগুড়ি আধা মই ময়দা দিছোঁ, অৰ্থাৎ 1 কাপ ময়দা দিলোঁ। তেতিয়া পিঠাকেইটা খুবেই মিহি হয় আৰু কোমলো হয়। লগতে দিছোঁ ডাঙৰ চামুচেৰে এচামুচ চেনি আৰু দিছোঁ সামান্য পৰিমাণৰ নিমখ, প্ৰায় সৰু চামুচেৰে এচামুচমান। এতিয়া গোটেইখিনি ভালদৰে মিহলাই লৈছোঁ। তাৰপিছতে আমি পানী নাইবা গাখীৰ দি বেটাৰটো প্ৰস্তুত কৰি ল'ম। মই ইয়াত পানীয়ে ব্যৱহাৰ কৰিছোঁ, আপোনালোকে গাখীৰ দিও সানিব পাৰে। এটা পাতলীয়া আমি মিশ্ৰণ তৈয়াৰ কৰি ল'ব লাগিব এই পিঠাবিধৰ বাবে। এতিয়া এনেদৰে অলপ অলপকৈ পানী দি মিশ্ৰণটো বনাই ল'ম। ইয়াত মই ঠাণ্ডা পানীয়ে ব্যৱহাৰ কৰিছোঁ। মিশ্ৰণখিনি বনাওঁতে মোৰ 1 কাপতকৈ অলপমান বেছিকৈ পানীৰ প্ৰয়োজন হ'ল। আপোনালোকৰ অলপ কম বেছি লাগিব পাৰে, পিঠাগুড়িৰ ওপৰতো নিৰ্ভৰ কৰে। যিহেতু মই কেঁচা পিঠাগুড়ি লৈছোঁ, সেইবাবে বৰ বেছি পানী খোৱা নাই। এতিয়া ভালদৰে মই হুইস্কডালেৰে আকৌ এবাৰ ফেটি লৈছোঁ। চাব যাতে ইয়াত অকণো গোটা গোটা থাকি নাযায়। খুব ভালদৰে ফেটি ল'ব আৰু মন কৰিছে মিশ্ৰণটো কিমান পনীয়া হৈছে। এই ধৰণৰ হ'ব লাগিব। ওপৰৰ পৰা দি দিলে ইজিলি যাতে পৰে, এনেকুৱা ধৰণৰ হ'লে ভাল হয়। বেছি ডাঠ হ'লে ভাল নহ'ব, যিহেতু আমি পিঠাটো কেৰাহীত দিয়াৰ পিছত তেনেদৰে ঘূৰাব লাগিব। গতিকে এই ধৰণৰ অলপ পাতলীয়া হ'ব লাগিব। ইয়াৰ ওচৰৰ পৰা আপোনালোকক দেখুৱাই দিছোঁ। এতিয়া এই মিশ্ৰণখিনি 20 মিনিট আধা ঘণ্টামানৰ বাবে ঢাকি থৈ দিম আৰু এই সময়খিনিতে পিঠাৰ বাবে পুৰখিনি তৈয়াৰ কৰি ল'ম। পিঠাৰ পুৰৰ বাবে মই ইয়াত চাহ খোৱা কাপৰ জোখেৰে 1 কাপ ৰুকি লোৱা নাৰিকল লৈছোঁ। নাৰিকলৰ পৰিমাণ আপোনালোকে পিঠা যিমান বনায় সেইটো হিচাপত লৈ ল'ব। আৰু লগতে দিছোঁ আধা কাপতকৈ অলপমান বেছিকৈ মিহিকৈ কাটি লোৱা গুড়ৰ ঠাইত চেনি ব্যৱহাৰ কৰিবও পাৰে আৰু মিঠাৰ পৰিমাণটো আপোনালোকে নিজৰ জোখত দি ল'ব। গেছৰ ফ্লেমটো ল' টু মিডিয়ামত ৰাখিছোঁ আৰু এতিয়া এইখিনি এনেদৰে ভাজি ল'ম। গোটেইখিনি ভালদৰে এবাৰ লৰাই লৈছোঁ। লগতে মই অকণমান গাখীৰো দি দিছোঁ, আধা কাপমান। গাখীৰৰ লগতে ইয়াৰ সৰখিনিও আছে, তেতিয়া খাবলৈ বেছি টেষ্টি হয়। আপোনালোকে ইয়াত পাউডাৰ গাখীৰ দিলেও দিব পাৰে অকণমান। এনেদৰে কম জুইতে মিশ্ৰণখিনি লৰাই লৰাই ভালকৈ ভাজি ল'ব। একেবাৰে শুকুৱাই পেলাব নালাগে। অকণমান যেতিয়া এই ধৰণৰ হ'ব, ইমানখিনিলৈকে ভাজিলেই হ'ব। মন কৰিছে কেৰাহীৰ পৰা মিশ্ৰণখিনি এৰি আহিছে আৰু এই ধৰণৰ লাৰু এটা নিচিনা হৈ পৰিছে। ইমানখিনিলৈকে ভাজি ল'লেই হ'ব, ইয়াতকৈ আৰু শুকুৱাই থাকিব নালাগে। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিলোঁ আৰু মিশ্ৰণখিনি বাতি এটালৈ উলিয়াই ল'ম। আনফালে এইখিনি ঢাকি ৰখাও প্ৰায় আধা ঘণ্টামানেই হ'ল আৰু এতিয়া পিঠাখিনি তৈয়াৰ কৰি ল'ম। তাৰ আগতে অকণমান ফেটি লৈছোঁ ভালদৰে। আৰু যদি আপোনালোকৰ বেটাৰটো বেছি ডাঠ যেন লাগে, তেতিয়া এইখিনি সময়তে অকণমান পানী দি মিলাই ল'ব পাৰিব। মোৰ দিবলগীয়া হোৱা নাই, জোখতে আছে। এয়া মন কৰিছে এনেধৰণৰ অলপ পাতলীয়া হ'ব লাগিব। এতিয়া পিঠাবিধ তৈয়াৰ কৰি ল'ম। তাৰ কাৰণে কেৰাহী এখন মই গৰম হ'বলৈ দি থৈছোঁ। গৰম হোৱাত ইয়াতে কেইটোপালমান ৰিফাইন তেল দিলোঁ। তাৰপিছতে এই তেলখিনি কপাহ নাইবা কাপোৰ এখনেৰে এইদৰে মোহাৰি ল'ব, ইয়াত যাতে লাগি নাথাকে সেইটো মন কৰিব। তাৰ পাছত এইদৰে গোল হেতা এপাতেৰে মিশ্ৰণখিনি দি যাব আৰু মিশ্ৰণখিনি দিয়াৰ আগত অকণমান এনেদৰে লৰাই ল'ব। পিঠাটো যিমানটো ডাঙৰ কৰে সেইটো হিচাপত মিশ্ৰণখিনি ঢালিব আৰু গেছৰ ফ্লেমটো কমাই ৰাখিব। এইদৰে দি লোৱাৰ পিছত লগে লগে কেৰাহীখন বা টাৱা যিহতে নবনায় আপোনালোকে এইদৰে ঘূৰাই দিব। সহজতে এনেদৰে বহল হৈ যাব। হেতাখনে নুঘূৰালেও হয় বা হেতাৰেও আপোনালোকে বহলাব পাৰে। এয়া মন কৰিছে অলপ অলপ শুকাই আহিবলৈ লৈছে আৰু এইখিনি সময়তে মই পিঠাৰ পুৰখিনি দি লৈছোঁ। মাজতো দিব পাৰে নাইবা এনেদৰে অকণমান কাষত দিব, তেতিয়া ৰোল কৰিবলৈ বেছি সুবিধা হয়। তাৰপিছতে আমি পিঠাখন ৰোল কৰি যাম। এতিয়া আৰু বেছি সময় ৰৈ থাকিব নালাগে, কাৰণ বেছিকৈ শুকাই গ'লে ভাজ কৰোঁতে ভাগি যাব। এয়া দেখিছে মই এটা ছাইডৰ পৰা লাহে লাহে ৰোল কৰি গৈছোঁ আৰু সহজতে ৰোল হৈ গৈছে। অকণমান হেতাখনে চেপেটা কৰিও দিছোঁ। এয়া মোৰ এখন পিঠা তৈয়াৰ কৰি লোৱা হৈ গ'ল আৰু ঠিক একে পদ্ধতিৰে বাকীখিনিও তৈয়াৰ কৰি ল'ম।
আৰু এই পিঠাটো বনাওঁতে গেছৰ ফ্লেমটো একেবাৰে কমাই ৰাখিব। আৰু এটা পিঠা আপোনালোকক বনাই দেখুৱাইছোঁ। এনেদৰে প্ৰথমে তেল মোহাৰি ল'ব, তাৰপিছতে মিশ্ৰণটো এইদৰে ঢালি ল'ব আৰু প্ৰত্যেকটো পিঠা দিয়াৰ আগত পিঠাগুড়ি মিশ্ৰণখিনি এবাৰ লৰাই ল'ব। তাৰপিছতে কেৰাহীখন এনেদৰে অকণমান ঘূৰাই দিব, ধুনীয়াকৈ স্প্ৰেড হৈ যায়। যেতিয়া অলপমান শুকাই আহিব, তাত পিঠাৰ পুৰখিনি দি এটা ছাইডৰ পৰা ৰোল কৰি যাব। এয়া মোৰ পিঠাকেইটা তৈয়াৰ কৰি লোৱা হৈ গ'ল। ইমানখিনি মিশ্ৰণৰ পৰা অলপ ডাঙৰকৈ 6টা পিঠা হ'ল। আপোনালোকে যদি অলপ বেছিকৈ বনাব বিচাৰে সামগ্ৰীৰ পৰিমাণটো মিলাই ল'ব। এতিয়া মই পিঠাকেইটা কাঁহী এখনলৈ উলিয়াই লৈছোঁ। এই পিঠাবিধ বনাই লগে লগে খাই বেছি ভাল লাগে, সেইবাবে এনেদৰে পাৰিলে কম পৰিমাণতে বনাই পৰিৱেশন কৰিব। আৰু যিহেতু আমি এই পিঠাবিধ বহুদিনলৈ থৈও দিব নোৱাৰোঁ। পাটিচেপ্তা পিঠাকেইটা এনেদৰে বনালে খুবেই মিহি হয়, লগতে কোমলো হয়। আপোনালোকে যদি এই পদ্ধতিৰে আগতে বনোৱা নাই, এবাৰ নিশ্চয় বনাই চাব। এয়া মই এটা পিঠা আপোনালোকক কাটি দেখুৱাইছোঁ। দেখিছে ভিতৰত পুৰখিনিও ধুনীয়াকৈ জিলিকি পৰিছে। গুড় আৰু নাৰিকলৰ পুৰ দিয়াৰ বাবে দেখিও ভাল লাগিছে। একেবাৰে সহজ বনাবলৈ আৰু খাবলৈও খুবেই টেষ্টি হয়। আশা কৰিছোঁ ৰেচিপিটো চাই ভাল পালে। যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব, লগতে শ্বেয়াৰ কৰি দিব। যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব। তেতিয়া আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপুনি পাই থাকিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।